চাকৰি এটা যোগাৰ কৰোঁতে বৰ বেছি সময় নলগায়, খুব কম সময়তেই চাকৰি এটা যোগাৰ কৰি ল'ব পাৰে। অঁ পাৰিবতো, তাই লচপচ কৰি মিঠা মিঠা কথাৰে অতি সহজে মানুহক আকৰ্ষিত কৰি ল'ব পাৰে। May I come in, sir? Oh, because... Sir, ye amar notun employee, Ananya. Henna khon apunak je phone korechilo? Toi jana nasili niki Joyshree? Je company tur malik Pratap Borua. মানে আমাৰ অডিটি দেউতা? নাই, মই ইমান বেছি কথা জনা নাছিলোঁ। মই আমাৰ লোহিতদাৰ থ্ৰু গম পাইছিলোঁ যে কোম্পানীটোত এগৰাকী ফিমেল কম্পিউটাৰ অপাৰেটৰৰ প্ৰয়োজন। তাৰপিছত মই মেনেজাৰজনৰ লগত তোৰ বিষয়ে কথা পাতিছিলোঁ। তেওঁ ইণ্টাৰেষ্টেড বুলি কোৱাত তোক খবৰটো দিছিলোঁ, বচ ইমানেই। ময়ো তো জনা নাছিলোঁ। আজি তেওঁৰ মুখেৰে কথাটো শুনিহে মই অলপ আচৰিত হ'লোঁ আৰু তলে তলে অলপ লাজো পাইছোঁ দেচোন। একো নহয় দে, ভালহে হৈছে, মালিকজন তোৰ নিজৰ মানুহ। এইবাৰ আৰু তোৰ চাকৰিটো হেৰুৱাৰ ভয় নাই। নিজৰ কাৰণেই তোৰ চিন্তা হৈছে। কিয়? কাৰণ মই জনাত অদিতিয়ে মোক বৰ এটা ভাল নাপায় আৰু অজিতৰ কথাটোতো তই জানই, গতিকে তই ভাবিছহে তাইটোক ইমান বেয়া নাপাবওতো পাৰে। আৰু তই তাইৰ দেউতাকৰ আণ্ডাৰতহে কাম কৰিবি, তাইৰ আণ্ডাৰত নকৰ নহয়। এতিয়া এইবোৰ নিগেটিভ চিন্তা বাদ দে আৰু মন লগাই কাম কৰ, চব ঠিকেই হ'ব। বুজিছ? বুজিছোঁ, এতিয়া ৰাখিছোঁ দে। ঠিক আছে, ৰাখিছোঁ দে এতিয়া, বাই। অদিতি কোৱা বাবা, এই তোমাৰ অজিতৰ বাইক যে আমাৰ অফিচত নতুনকৈ জইন কৰিছে। অনন্যা বা? অঁ অনন্যা। আচ্ছা, তাই বাৰু ছোৱালীজনী এনেই কেনেকুৱা ধৰণৰ? ঠিকেই, কিন্তু অজিতহঁতৰ লগতহে বৰ ইমান ভাল সম্পৰ্ক নাই। হয় নেকি? কিন্তু কিয়? আচলতে পাপা, তাই অজিতৰ দেউতাকৰ প্ৰথমগৰাকী ৱাইফৰহে ছোৱালী। সেইটো মই জানো, কিন্তু কথাটো হ'ল যে অজিতৰ লগত কিয় বেয়া? সেইবোৰ পিছত কম পাপা, সেইবোৰ বহুত কথা। মুঠতে তুমি ছোৱালীজনীক অলপো পাত্তা নিদিবা। এই কয় নহয়, চল পোৱা কুকুৰে কললৈকে জঁপিয়াই, ছেম টু ছেম। এনেই কামেই কাজে কথা বতৰা ছোৱালীজনী ভালেই লাগিছে। এতিয়াতো ঠিকেই পাবা, কিন্তু পিছতহে তুমি তাৰ আচল ৰূপটো দেখা পাবা। হয় নেকি? কিনো ক'ম পাপা, আজি অলপ দিন আগতেই তৰালিক চাবলৈ অহা ল'ৰা এটাৰ সৈতে তাই সম্পৰ্ক কৰিলে, সম্পৰ্ক কৰি বিয়াখন ভাঙিলে। তাৰ আগতো তাই আমাৰ ওচৰৰ অজয় নামৰ ল'ৰা এটাৰ লগত সম্পৰ্ক আছিল নহয়। আৰু কিনো ক'ম পাপা, ক'বলৈ মোৰ লাজেই লাগে, মুঠতে তাইৰ চৰিত্ৰ একেবাৰেই ঠিক নহয়। য'তেই যায় ত'তেই কিবা এটা নহয় কিবা এটা অঘটন ঘটেই। তেনেহ'লে বেছি কাম চাপিব দিব নোৱাৰি, অলপ সাৱধানে থাকিব লাগিব। ৰাইট পাপা। এটা কথা গম পাইছেন নে? কি কথা? তোমাৰ অনন্যা বাইদেউ যে আমাৰ ইয়াত চাকৰি এটাত জইন কৰিছে। হয় নেকি? মই কিন্তু এতিয়ালৈকে গমেই পোৱা নাই। আৰু কাৰ কোম্পানীত জইন কৰিছে গম পাইছেন নে? কাৰ কোম্পানীত? মোৰ দেউতাৰ কোম্পানীত। তুমি কেনেকৈ গম পালা? মোকতো কালি দেউতাই নিজেই কৈছিলে, তোমাৰ অনন্যা বাই হেনো মোৰ দেউতাৰ কোম্পানী বুলি নজনাকৈ জইন কৰিছিল। আৰু তেওঁতো দেউতাক চিনিয়ে পোৱা নাই, দেউতাই চিনি পাই নিজৰ পৰিচয় দিলে কাৰণেহে। সেইটো কথা। তোমাৰ এই কুলক্ষণী বাইজনীৰ এতিয়া মোৰ দেউতাৰ কোম্পানীত চকু নপৰিলে ৰক্ষা, কাৰণ তাই য'তেই যায় ত'তেই অশান্তি অশান্তি অশান্তি, আৰু খেলি মেলিবোৰতো আছে। ইমান যদি ভয়ে কৰিছা তেনেহ'লে দেউতাক কৈ তাইক উলিয়াই নিদিয়া কিয়? দেউতাৰ অফিচিয়েল কামত মই আজিলৈকে মাত মতা নাই, আৰু এতিয়া বাৰু থাককচোন দিয়া, প্ৰয়োজন হ'লে আউট খেদায়ো দিব পাৰোঁ।
কথাটো তুমি তোমাৰ বাইদেউক কৈ থবা। হ'ব দিয়া। মা, তোমালোকে এটা কথা গম পাইছানে নাই? কি কথা? আমাৰ অনন্যা বাই ক'ত চাকৰি জইন কৰিছে? নাই, আমি নাজানো। তই কিবা গম পাইছ নেকি? অঁ, গম পাইছোঁ। ক'তনো? অদিতিৰ দেউতাকৰ অফিচত। কি? অঁ, যোৱাকালি অদিতিয়ে মোক নিজে কৈছে। এইজনীয়ে চাকৰি কৰিবলৈ ঠাই বিচাৰি নাপালে। এইবাৰ অনন্যাবাদ তোৰ পিছত লাগিছে যেন পাইছোঁ। এই কুলক্ষণীজনীয়ে তোক পিছে এই বিষয়ে কিবা কৈছে নে নাই? নাই, এতিয়ালৈকেতো তাই মোক এই বিষয়ে কথাই পতা নাই। তাই তোক নিজে কিয় ক'ব? তই অনন্যাবাক নিজেই কথাটো সুধিবিচোন। সুধিম, কিন্তু কেইদিনমানৰ পিছত। চাওঁচোন, তাই মোক নিজে কথা কাৰ কয়নে নকয়। এই কুলক্ষণীজনী কম ছোৱালী নহয় দেই। তাই মনে মনে গৈ তোৰ হ'বলগীয়া শহুৰৰ অফিচত গৈ কাম কৰিছেগৈ, অথচ তাই আমাৰ ঘৰৰ কাকো একো কোৱা নাই। মোৰ মতে অনন্যা বাই তোৰ আৰু অদিতিৰ সম্পৰ্কটোৰ আলমতে এই চাকৰিটো পাইছে চাগে। আৰু অদিতিৰ দেউতাকে তোৰ বাইদেউ বুলি গম পোৱাৰ পিছততো তাইক চাকৰিটো নিদিয়াৰ কোনো প্ৰশ্নই নুঠে। তাই অকল সম্বন্ধৰ কথাই কোৱা নাই নহয়, আৰু বা কত কি কৈছে কোনে জানে। যিহে সাংঘাতিক ছোৱালী নহয়। মায়ে ঠিক কথা কৈছে দাদা। তই এতিয়াৰ পৰা বাৰ কথাকাণ্ডবোৰত অলপ চকু ৰাখিবি। তাই কেতিয়া কি কৰে একো ঠিক নাই। আৰু তই অদিতিকো কথাবোৰ ভালদৰে বুজাই থবি, তাই নহ'লে তোকে ভুল বুজিব পাৰে। তাই এই ক্ষেত্ৰত মোক অকণো ভুল নুবুজে, কাৰণ অদিতিয়ে অনন্যাক আগৰ পৰাই দেখিব নোৱাৰে। তথাপি তই অলপ সাৱধান হোৱাটো ভাল। এইজনী য'তেই যায় ত'তেই কিবা এটা গণ্ডগোল লগাই আহে। অঁ দাদা, তই কিন্তু কথাটো একদম ইজিলি নল'বি। হ'ব, তোমালোকে এই বিষয়ে একো চিন্তা কৰিব নালাগে। আৰু তাই মোক একো অপকাৰ কৰিব নোৱাৰে। প্ৰয়োজন হ'লে তাইকহে মই চাকৰিটোৰ পৰা খেদা খুৱাব পাৰিম। মোৰ এতিয়া এটা কাম আছে, অলপ ওলাই যাওঁ। অনন্যা, তুমি দেখোন একেবাৰে দবাই কামত লাগি গৈছা। মোৰ তুলিবলৈকো সময় নাই। নাই, খালি কামখিনি ভালদৰে কৰিবলৈ চেষ্টাহে কৰি আছো। গুড, ভেৰি গুড। নিজৰ কৰ্তব্যখিনি মানুহে এইদৰেই কৰিব লাগে। থেংক ইউ। আমাৰ অফিচত চাগে কাম কৰি তোমাৰ বেয়া লগা নাই? নাই, মোৰ খুব ভাল লাগিছে। আমাৰ অফিচটো আৰু কোম্পানী দুয়োটাতে কৰোঁ, কিন্তু আমাৰ অফিচৰ মানুহখিনিৰ মনবোৰ ডাঙৰ আৰু খোলা। গতিকে আমাৰ অফিচত কাম কৰি পাচলি তোমাৰ বেয়া নালাগিব। সেইটো মই প্ৰথম দুদিনতেই গম পাই গৈছোঁ। আৰু আপোনালোক সকলোকো মোৰ খুব ভাল লাগিছে। থেংক ইউ। তোমাক কথা এটা ক'বলৈ পাহৰিছিলোঁ নহয়। কি কথা? বৰুৱা ছাৰে তোমাক মাতিছিলে যোৱাকালি। মই তোমাক প্ৰিণ্ট কৰি থ'ব দিয়া ফাইলটো লগত লৈ। হয় নেকি? তুমি ফাইলটো ৰেডি কৰি লাহে ধীৰে আহিলেও হ'ব, বৰুৱা ছাৰ কেবিনতে আছে। ঠিক আছে, মই গৈ আছোঁ দিয়া। মই আহিছোঁ। নালাগে ছাৰ, হ'ব। একো নহয়, বহাচোন। চোৱা, আমাৰ অফিচত আমি ফৰ্মেলিটিছবিলাক খুব কমকৈ ফ'ল' কৰোঁ। কিয়? মই তোমাক ফাৰ্ষ্ট ডে' কোৱা নাছিলোঁ জানো? আমাৰ অফিচটোত যিমানবোৰ মেম্বাৰ আছে আমি সকলোৱে এটা ফেমিলিৰ দৰে থাকোঁ, আৰু কামবোৰ আমি খুব ফ্ৰেণ্ডলি কৰোঁ। হয় ছাৰ। বহা। গতিকে মই বিচাৰোঁ তুমি আমাৰ এই সৰু ফেমিলিটোৰ এজন ফেমিলি মেম্বাৰ হিচাপে সকলোৰে লগত ফ্ৰেণ্ডলি বিহেভ কৰা, আনকি মোৰ লগত। তেতিয়াহে আমি কামবোৰ ইজিলি কৰিব পাৰিম, কোনো টেনশ্যন নোহোৱাকৈ, হয়নে? হয় ছাৰ। তুমি মোলৈ অলপো ভয় নকৰিবা। তোমাৰ যেতিয়াই যি মন যায় তাকে ক'বা। আৰু আজিৰ পৰা তুমি মোক তোমাৰ এজন ভাল বন্ধু বুলি ভাবিবা। হ'ব ছাৰ। অ'কে। আচ্ছা, তুমি এটা কাম কৰা, তোমাক কালি গীতিকাই এটা ফাইল থ'ব দিছিলে। হয় ছাৰ, দিছিল। তুমি ফাইলটো আনিছিলা নেকি? আনিছোঁ ছাৰ। অঁ, অনন্যা, অলপ ইফালে আহাচোন।
এইফালে আহ। লাজ কিয় কৰিছা? তুমি চাকৰিটোৰ খবৰ ল'লা, চাকৰিটোৰ কাৰণে ইণ্টাৰভিউ দিলা, চাকৰিটো পালাও, তাৰপাছত আজি চাকৰি কৰাও তোমাৰ 4-5 দিন হ'ল, তথাপিতো তুমি আমাক কথাটো এবাৰো ক'বলৈ চেষ্টা নকৰিলা যে কিয়? বুজি পাইছো, তুমি আমাৰ হ'বলগীয়া সম্বন্ধটো কথা ভাবিয়ে লাজ কৰিছা ন? চোৱা, অফিচত থকা সময়ত সেইবোৰ কথা একেবাৰে নাভাবিবা। আৰে অফিচত তুমি আৰু মই জাষ্ট ফ্ৰেণ্ডছ, ঠিক আছে? হ'ব ছাৰ। তেতিয়াহ'লে তুমি হেজিটেট নকৰিবা। চাওঁ, এইফালে আহ, মই তোমাক কেইটামান কথা ভালদৰে বুজাই দিওঁ। এতিয়া তুমি ভালদৰে কথাখিনি বুজি পালানে? বুজি পাইছো। তুমি খুব সোনকালে কথাবিলাক বুজি পোৱা, সেইকাৰণে তোমাক মোৰ ভাল লাগে। আৰু তুমি সোনকালে প্ৰগ্ৰেছ কৰিবা, কাৰণ তোমাৰ বুজাৰ শক্তিটো আছেই। অনন্যা, তুমি অত্যন্ত ধুনীয়া ছোৱালী, গতিকে উন্নতিটো হ'বই। তেনেহ'লে এতিয়া মই গৈ থাকোঁ ছাৰ। আচ্ছা, ঠিক আছে, যোৱা। কাইলৈ আকৌ লগ পাম। অনন্যা, আহিলা? অঁ। এইবাৰ চাকৰিটো ভাল জেগাতে পাইছা যেন লাগিছে। কিয় ক'লা? নাই মানে, তোমাক টেনশ্যনত থকা যেন দেখা নাই, এইকেইদিন তোমাক খুব ফূৰ্তিত থকা যেন লাগিছে। তেনেকুৱা কোনো কথা নাই, আচলতে এইবাৰ চাকৰিটো ঘৰৰ ওচৰতে পালোঁ যে অলপমান কষ্টটো কম হৈছে। অ', বুজিছোঁ। তুমি বহা তৰালি, মই চেঞ্জ কৰি আহোঁগৈ। যোৱা। তইতো কম ছোৱালী নহয়, আজিলৈকে নকলি যে তই অদিতিৰ দেউতাকৰ অফিচত চাকৰি কৰিছ। তুমি চাকৰিটোৰ খবৰ ল'লা, চাকৰিটোৰ কাৰণে ইণ্টাৰভিউ দিলা, চাকৰিটো পালাও, তাৰপাছত আজি চাকৰি কৰাও তোমাৰ 4-5 দিন হ'ল, তথাপিতো তুমি আমাক কথাটো এবাৰো ক'বলৈ চেষ্টা নকৰিলা যে কিয়? নে আমি গম নাপাম বুলি ভাবিছিলা? সেইটো আকৌ মই কিয় ভাবিম? আৰু মই এনেও জানো অদিতিয়ে অজিতক কথাটো ক'ব, আৰু অজিতে আপোনালোকক। তাতে আকৌ মোৰ লুকুৱাবলগীয়া কথা কিটো আছে? তেনেহ'লে নোকোৱাকৈ আছিলি কিয়? মই নিজে কথাটো দুদিনমানৰ আগতেহে গম পাইছোঁ। চাকৰিটো জইন কৰাৰ আগতে কথাটো জনা নাছিলোঁ, আৰু মই ভাবিলোঁ হঠাৎ আপোনালোকে কথাটো গম পালে মোকে ভুল বুজিব। সেইকাৰণে ময়ে ভাবিলোঁ যে দুদিনমানৰ পাছতহে মই কথাটো আপোনালোকক ক'ম। হ'ব হ'ব, হাজি হাজি কথা ক'ব নালাগে, আমি চব বুজি পাওঁ তোৰ চল চাতুৰীৰ কথা। তুমি কিন্তু আজিও মোক নক'লা যেতিয়া তুমি অফিচৰ পৰা আহোঁতে মই তোমাক মাতিছিলোঁ। তোমালোকে মোক ভুল নুবুজিবা তৰালি, মই কোনো বেলেগ স্বাৰ্থৰ কাৰণে কথাটো লুকুৱা নাছিলোঁ। যি উদ্দেশ্যৰ বাবেই নকলি, নোকোৱাকৈ থাকিলিতো। তুমি এতিয়া আকৌ অফিচত অন্য খেলি মেলি নলগাবা, আমাৰ ঘৰখনৰ সন্মান আৰু অজিতদাৰ বিয়াখনৰ কথা জড়িত হৈ আছে তোমাৰ এই কৰ্মকাণ্ডবোৰৰ লগত। মনত ৰাখিবি, এতিয়াও অজিতে ইচ্ছা কৰিলে তোক চাকৰিৰ পৰা খেদাব পাৰে। গতিকে তুমি যাতে এতিয়া একো উল্টা পুল্টা কাম নকৰা, আৰু তুমি ক'লেও বা নক'লেও তোমাৰ অফিচৰ সকলোবোৰ কথা আমি অদিতিৰ পৰা গম পাইছোঁ। অদিতিৰ দেউতাকে বেয়া পোৱা কাম তই যাতে নকৰ, মনত ৰাখিবি। আৰু আমাৰ ঘৰখনৰ সন্মান হানি হোৱা কামো তুমি যাতে নকৰা। হ'ব তৰালি,
চাকৰিটো কেনেকৈ কৰিব লাগে সেইটো মই ভালদৰে জানো। সেইকাৰণে অফিচৰ পৰা খেদা খাই থাকে মিছ খেদা খোৱানি। তুমিতো চাগে কথাটো গম পাইছাই। কি কথা? মই যে অদিতিৰ দেউতাকৰ কোম্পানীটোত চাকৰি থমাইছো। অদিতিয়ে মোক কৈছে কথাটো মই সৰুমাৰ তৰালিক আগতেই নোকোৱাৰ বাবে তেওঁলোকে মোক বৰ বেয়া পাইছে। এতিয়া মই কি কৰিব লাগিব? তোক এটা কথা সোধো। কি দেউতা? নতুন চাকৰিটো কৰি কেনেকুৱা লাগিছে? ভালেই লাগিছে। কিন্তু কি মানে মই চাকৰিটো জইন কৰাৰ আগতে গমেই পোৱা নাছিলো যে মই কৰা কোম্পানীটোৰ মালিক প্ৰতাপ বৰুৱা। প্ৰতাপ বৰুৱা মানে অদিতিৰ দেউতাক? অঁ। মানুহজনৰ লগত এবাৰ অজিত আৰু অদিতিৰ বিয়াৰ বাবে কথা পাতিছিলোঁ। তাৰপিছত তেওঁৰ লগত মোৰ কোনো সম্পৰ্ক নাই। তোৰ বাৰু মানুহজনক কেনেকুৱা লাগিছে? ঠিকেই আছে, কিন্তু মানুহজনৰ চৰিত্ৰটো অলপ ৰহস্যময়। তেখেতৰ কথাবোৰ মই এবাৰতে বুজিয়েই নাপাওঁ। লগাতকৈ অলপ বেছি খোলা মনৰ মানুহজন। হয় নেকি? তেনেহ'লে তই চাকৰিটো কৰিব নালাগে দে, বেলেগ ক'ৰবাত কৰিবি। এতিয়ালৈকে তেনেকুৱা ইমান অসুবিধা পোৱা নাই। আৰু কিবা অসুবিধা হ'লে মই মিলাই ল'ব পাৰিম, কিন্তু বেলেগ এটা অসুবিধাহে হৈছে। কি? সৰুমা আৰু তৰালিয়ে কথাটো গম পোৱাৰ পাছত মোৰ লগত এনেকুৱা বিহেভ কৰিছে যেন মই তেওঁলোকৰ কৃপাতহে চাকৰিটো পাইছোঁ, আৰু মই অদিতি আৰু অজিতৰ সম্বন্ধটোৰ কথা কৈহে চাকৰিটো লৈছোঁ। তেওঁলোকৰ কথানো আৰু কি কবি? ইফালে মোক প্ৰতাপ বৰুৱাই নহয়, তেওঁৰ ব্ৰাঞ্চ মেনেজাৰ বিকাশ গগৈয়েহে চাকৰিটো ইণ্টাৰভিউ লৈছিল। এপইণ্টমেণ্টটো তেওঁৱেই দিছিল। তেতিয়ালৈকে প্ৰতাপ বৰুৱাই মোক চিনিয়ে নাপায়। তেনেহ'লে তই এতিয়া কি কৰিম বুলি ভাবিছ? যিমান দিনলৈ পাৰোঁ চাকৰিটো কৰি থাকিম বুলিয়েই ভাবিছোঁ। সিহঁতে যি কয় কৈ থাকিবলৈ দে। তাকে। হ'ব দিয়া দেউতা, মই যাওঁ, তুমি চাহ খোৱা। অজিত, তুমিতো চাগে কথাটো গম পাইছাই। কি কথা? মই যে অদিতিৰ দেউতাকৰ কোম্পানীটোত চাকৰি থমাইছো। অদিতিয়ে মোক কৈছে কথাটো মই সৰুমাৰ তৰালিক আগতেই নোকোৱাৰ বাবে তেওঁলোকে মোক বৰ বেয়া পাইছে। এতিয়া মই কি কৰিব লাগে? তুমিতো অদিতিৰ পৰা সকলোখিনি কথা গম পাইছাই যে মই আৰু অদিতিৰ দেউতাকে ইজনে আনজনক আগৰ পৰাই চিনি পোৱা নাছিলোঁ। তাই কৈছে মই বিচাৰিছোঁ যে এই কথাখিনি তুমি সৰুমা আৰু তৰালিক ভালদৰে বুজাই কোৱা। অন্ততঃ তেতিয়া তেওঁলোকৰ মনৰ সন্দেহটো আঁতৰিব। হ'ব, মই সময় পালে ক'ম বাৰু। সময় পালে নহয় অজিত, তুমি তেওঁলোকক কথাটো ক'বাই। হ'ব, তোৰ লগত মোৰ আৰু এটা কথা আছে। কি কথা? তই এতিয়াৰ পৰা চাকৰিটো ভালদৰে কৰিবি, চাবি তোৰ বাবে যাতে মই অদিতি দেউতাকৰ চকুত তল পৰিবলগীয়া নহয়। তুমি চিন্তা নকৰিবা, মই তোমাক তেনেকুৱা কোনো পৰিস্থিতিৰ সন্মুখীন হ'ব দিব নোৱাৰোঁ। হ'ব, বেছি লেকচাৰ দিব নালাগে, তোৰ আগৰ ৰেকৰ্ডবোৰ দেখিহে মই কথাষাৰ কৈছোঁ। অদিতিৰ দেউতাক বহুত পাৱাৰফুল মানুহ, তই যে তেওঁৰ লগত কাম কৰিব পাৰিছ সেইখন তোৰ লাখ হয়।
এটা যা মোক কাম করবলে দেয়।